লক্ষণ আছিল বিশ্ব অভিলেখৰ। দৃষ্টিহীনসকলক শব্দৰ পোহৰেৰে উজ্বলাই তোলাৰ প্ৰয়াস হেমকোষৰ ব্ৰেইল সংস্কৰণৰ। আমি আচলতে গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিবৰ বাবে ব্ৰেইল সংস্কৰণ কৰা নাছিল। আমি ব্ৰেইল সংস্কৰণ কৰিছিলোঁ দৃষ্টিহীনসকলক শব্দৰ পোহৰেৰে আলোকিত কৰা। পৃথিৱীখনক নতুনকৈ চিনাকি কৰাই দৃষ্টিহীনসকলক ন ন শব্দৰ ভঁৰালেৰে চহকী কৰাৰ লক্ষ্যৰেই বিশ্ব দৰবাৰত সৰ্ববৃহৎ দ্বিভাষিক ব্ৰেইল অভিধান হিচাপে গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডত নাম খোদিত কৰিলে হেমকোষে। নানা ঘাত প্ৰতিঘাত সমস্যাৰ মাজতো 10,279 পৃষ্ঠাজোৰা হেমকোষৰ ব্ৰেইল সংস্কৰণ প্ৰস্তুত হৈ উঠিল। আজি গুৱাহাটীৰ বিষ্ণু নিৰ্মলা ভৱনত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে জনোৱা এক সম্বৰ্ধনা অনুষ্ঠানত এইদৰেই হেমকোষ ব্ৰেইল সংস্কৰণ প্ৰস্তুত কৰাৰ আঁৰৰ কথা সোঁৱৰে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষ জয়ন্ত বৰুৱাই। প্ৰায় 1400 পৃষ্ঠাৰ হেমকোষ যেতিয়া আমি ব্ৰেইল কৰিলোঁ, ইয়াৰ পৃষ্ঠা হ'লগৈ 10,279 পৃষ্ঠা। পৃষ্ঠা ভলিউমেৰে এই অভিধানখন হৈছে, আৰু এই ভলিউমকেইটা যদি আপুনি এটাৰ ওপৰত এটা থৈ যাওঁ তেতিয়াহ'লে এই অভিধানখনৰ হাইট হয় 11 ফুট। শেষত বাইলেংগুৱেল ডিক্সনেৰী হিচাপে গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডে স্বীকৃতি প্ৰদান কৰিলে যে ৱৰ্ল্ডৰ হায়েষ্ট দ্য বিগেষ্ট বাইলেংগুৱেল ব্ৰেইল ডিক্সনেৰী ইন দ্য ৱৰ্ল্ড। ইফালে কেইবাগৰাকী ভাষাবিদৰ নেতৃত্বত হেমকোষৰ 1500 সংখ্যক সংস্কৰণৰ কাম পূৰ্ণ গতিত চলি থকা কথাও ব্যক্ত কৰে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকীয়ে। 15তম সংস্কৰণটো বাবে আমি ভাষাবিদ ডক্টৰ বসন্ত গোস্বামী, ডক্টৰ মালিনী গোস্বামী, ডক্টৰ উপেন ৰাভা হাতাচন ডাগৰীয়াক লগত লৈ তেখেতসকলৰ নেতৃত্বত নতুন শব্দ আৰু এই হেমকোষত সন্নিৱিষ্ট কৰিবৰ বাবে আমি কাম কৰি আছোঁ। হেমকোষৰ 1500 সংখ্যক সংস্কৰণত নতুনকৈ সংযোজন হ'ব 4,000-5,000 শব্দ। সম্ভৱ আগন্তুক 2-3 মাহৰ ভিতৰত হেমকোষৰ আৰু 4,000-5,000 নতুন শব্দৰ সংযোজনেৰে হেমকোষৰ 15তম সংস্কৰণ প্ৰকাশ কৰিব। সম্বৰ্ধনা অনুষ্ঠানতেই অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সৈতে জড়িত থকাৰ অতীতৰ কথাও এইদৰে সোঁৱৰে স্বাধীন প্ৰতিদিন গোষ্ঠীৰ অধ্যক্ষগৰাকীয়ে। আপোনাৰ খবৰ এই অনুষ্ঠানটোৰ প্ৰতি মোৰ অতি আন্তৰিকতা আৰু মৰম এইবাবেই আছে, কাৰণ মোৰ ডেকাকাল, মোৰ জীৱনৰ কলেজৰ টাইম এই জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লগতেই মই অতিবাহিত কৰিছোঁ। ভিডিঅ' জাৰ্নেলিষ্ট অজয়ৰ সৈতে চাণক্য হাজৰিকাৰ ৰিপৰ্ট প্ৰতিদিন টাইম।